হাই মাই লাভছ, আয়ুষ্মান ভৱলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। মই গীতাঞ্জলি শৰ্মা পুনৰ এটি ৰিকুৱেষ্টেড টপিক লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইখিনিতে এটা মনৰ কথা কওঁ মই আপোনালোকক। কেতিয়াবা এনেকুৱা হয়, ভিডিঅ'টো আপলোড কৰোঁ আৰু যিবোৰ কমেণ্টছ আহে সেইবোৰ ৰিপ্লাই কৰোঁ, কিন্তু যেতিয়া ভিডিঅ'টো আপলোড কৰাৰ দুদিন নাইবা তিনিদিন হৈ যায়, সেই পুৰণা ভিডিঅ'টোত কি কি কমেণ্টছ আহিছে সেইবোৰ চোৱাৰ সময় নাথাকে, কাৰণ তেতিয়ালৈকে এটা নতুন ভিডিঅ' আপলোড কৰোঁ। কিন্তু মোৰ কি ভাল লাগে জানে, আমাৰ সমাজত এতিয়াও এনেকুৱা ব্যক্তি আছে যিয়ে আনক সহায় কৰে আৰু বহুত পজিটিভ হয়, তেখেতসকলৰ পৰা পজিটিভ ভাইবছ আহে। কেলৈ কৈছোঁ, কিছুমান লোকে কুৱেশ্যন কৰে মোক আৰু সেই কুৱেশ্যনবোৰৰ আনচাৰ অইন কোনোবাই দিয়ে আৰু খুব ধুনীয়াকৈ আনচাৰবোৰ দিয়ে, আৰু সেই কমেণ্টছবোৰ পঢ়ি ইমান ভাল লাগে। কাৰণ ফটো আমি কৰা বহুত মানুহে পাব, আপোনালোকে গোটেই ইণ্টাৰনেটত ভৰ্তি হৈ আছে ফটো আমি কৰা লোক, কিন্তু আপোনাক সহায় কৰা, আপোনাক উপদেশ দিয়া লোক বহুত কম আছে, আৰু আপোনাৰ কমেণ্টটোৱে বুজাব আপুনি ব্যক্তিগৰাকী কেনেকুৱা হয়। চ' মোৰ সেই দৰ্শকসকল, যিসকল দৰ্শকে মোৰ অইন দৰ্শকসকলৰ কমেণ্টছবোৰৰ ৰিপ্লাই দিয়ে, ধুনীয়াকৈ উপদেশ দিয়ে, তেখেতসকলক মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ধন্যবাদ। এনেকৈ সদায় সহায়ৰ হাত আগবঢ়াই যাব। আপোনালোকৰ ছালখনত যদি পিম্পল, একনে, ৰেচেছ এণ্ড এলাৰ্জি এইবোৰ খুব সঘনাই হৈ থাকে, তাৰ মানে আপোনালোকৰ বডিয়ে আপোনালোকক সংকেত দিছে যে আপোনালোকৰ ব্লাডৰ পিউৰিফিকেশ্যন জৰুৰী হয়। আপোনালোকে তেজৰ বিশুদ্ধিকৰণ কৰিব লাগিব। হিউমেন বডি, মানৱ শৰীৰ এটা খুব ধুনীয়া মেচিন। এই মেচিনটোৱে যিকোনো প্ৰব্লেম হওক সেই প্ৰব্লেমৰ সংকেত আমাক দিয়ে। আমি বুজিব লাগিব, আমি জানিব লাগিব যে সেই সংকেতটো কেলেই আহিছে। আজিৰ এই ভিডিঅ'টোত কথা পাতিম তেজৰ বিশুদ্ধিকৰণৰ বিষয়ে, মানে ব্লাড পিউৰিফিকেশ্যনৰ বিষয়ে। তেজৰ বিশুদ্ধিকৰণৰ বিষয়ে ডিছকাছ কৰাৰ আগতে আহক জানি লওঁ তেজৰ কি কাম। আমাৰ শৰীৰত তেজ আছে, কাটিলে তেজ ওলায়, কিন্তু সেই তেজৰ কাম কি, একচুৱেলি তেজে আমাৰ শৰীৰত কি কৰি আছে, আহক সেয়া জানি লওঁ। তেজে আমাৰ শৰীৰত বহুতকেইটা দায়িত্ব পালন কৰে, তাৰ ভিতৰত এটা হ'ল ট্ৰান্সপৰ্টেশ্যন, মানে পৰিবহণ। মানে তেজে আমাৰ শৰীৰৰ বেলেগ বেলেগ অংগলে বহুত বেলেগ বেলেগ ধৰণৰ বস্তু ট্ৰান্সপৰ্ট কৰে। মানে তেজৰ কাম হ'ল সেই বস্তুবোৰ কঢ়িয়াই লৈ ফুৰা এটা অংগৰ পৰা আনটো অংগলৈ। তাৰ ভিতৰত অক্সিজেন হ'ব পাৰে, হৰম'নছ, দেন ক্লটিং ফেক্টৰছ, চুগাৰ, ফেট আৰু ইমিউন ছিষ্টেমৰ চেলছ। এই বস্তুবোৰ তেজে কঢ়িয়াই লৈ ফুৰে এটা অংগৰ পৰা আন এটা অংগলৈ। তেতিয়ালৈ ভাবক তেজৰ কিমান এটা ডাঙৰ ৰোল। এতিয়া জানি লওঁ আহক আমাৰ শৰীৰত থকা তেজৰ বিশুদ্ধিকৰণ কোনে কৰে। আমাৰ শৰীৰত থকা দুটা অৰ্গেন, মানে মেইনলি এই দুটা অৰ্গেন, লিভাৰ আৰু কিডনী, এই দুটা অৰ্গেনৰ কাম হ'ল তেজৰ বিশুদ্ধিকৰণ কৰা। আৰু কেনেকৈ বিশুদ্ধিকৰণ কৰে, আমাৰ যিবোৰ ৱেষ্টেজ মেটেৰিয়েল আছে, যিবোৰ নলগা পদাৰ্থ, মানে যিবোৰ অদৰকাৰী বস্তু, সেই বস্তুবোৰক ব্ৰেকডাউন কৰে আৰু ৰিমুভ কৰি পেলায় তেজৰ পৰা। ইয়াৰ পৰা আমি কি বুজিলোঁ, যদি আমি প্ৰাকৃতিকভাৱে তেজৰ বিশুদ্ধিকৰণ কৰিব বিচাৰোঁ তেতিয়াহ'লে এই দুটা অৰ্গেন, মানে এই অংগ দুটা, লিভাৰ আৰু কিডনীৰ যাতে ভালকৈ কাম কৰিব পাৰে তাৰ ওপৰত ধ্যান দিব লাগিব। আমি সহায় কৰিব লাগিব লিভাৰ আৰু কিডনীক। যদি কিডনী আৰু লিভাৰৰ স্বাস্থ্য ভালে থাকে তেতিয়াহ'লে বহুত দামী এক্সপেন্সিভ ডায়েট, দেন ডিটক্স ছাপ্লিমেণ্ট, সেইবোৰ লোৱাৰ কোনো অৰ্থই নাই। আপোনালোকে বাছ কিডনী আৰু লিভাৰৰ স্বাস্থ্য মেইনটেইন কৰিব লাগিব। আহক এতিয়া জানি লওঁ সেই লক্ষণসমূহৰ কথা, যাৰ সহায়ত আপোনালোকে গম পাব যে আপোনালোকৰ তেজ বিশুদ্ধ নহয়। বহুতকেইটা লক্ষণ আছে, আপোনালোকৰ মুখখনত পিম্পল ওলায়, বহুত একনে ওলায়, গাত সৰু সৰু গুটি ওলায়, ৰেচেছ হয়, খজুৱতি হয়, দেন এলাৰ্জি হয় বহুত সঘনাই। ইয়াৰ বাহিৰেও যদি আপোনালোকৰ মুখখনত বহুত বেছি ৰিংকলছ পৰিছে, আপোনালোকৰ এনি টাইম খং উঠি থাকে, ইৰিটেট ফিল কৰে, জইনছত প্ৰব্লেম আহিছে, চুলি সৰা ষ্টাৰ্ট হৈছে, নাইবা আপোনালোকৰ দৃষ্টিশক্তি কমিব ধৰিছে, এইবোৰেও বুজায় যে আপোনালোকৰ তেজ বিশুদ্ধ নহয়। এতিয়ালৈকে ইমানখিনি বুজি পাইছে চাগে আপোনালোকে যে তেজৰ বিশুদ্ধিকৰণ মানে লিভাৰ আৰু কিডনীৰ স্বাস্থ্য ভালে ৰাখে। যদি লিভাৰ আৰু কিডনী ভালে থাকে তেতিয়াহ'লে তেজো ভালে থাকিব। সেইকাৰণে আমি এনেকুৱা খাদ্য খাব লাগিব, এনেকুৱা আহাৰ গ্ৰহণ কৰিব লাগিব
যিয়ে লিভাৰ আৰু কিডনীক সহায় কৰে, মানে যিবোৰ খাদ্য লিভাৰ আৰু কিডনীৰ কাৰণে উপযোগী হয়। কেনেকুৱা খাদ্য আপোনালোকে খাব তাৰ এটা জেনেৰেল অভাৰভিউ দিওঁ, মই এটা আইডিয়া দিওঁ। প্ৰথমটো হ'ল আপোনালোকে খাব লাগিব প্ৰপাৰ এমাউণ্টত পালচ এণ্ড গ্ৰেইন, মানে বুট, মুগ, দাইল, ৰাজমা, সেইবোৰ আপোনালোকে প্ৰপাৰ এমাউণ্টত খাব লাগিব আৰু চেষ্টা কৰিব যাতে স্প্ৰাউটেড ফৰ্মত খায়, মানে বুট, মুগ, সেইবোৰৰ যাতে গজালি ওলায়। আৰু বিশেষকৈ আপোনালোকে কাক প্ৰায়ৰিটি দিব? সেউজীয়া শাক পাচলি, মানে আপোনালোকৰ খাদ্যত থাকিব লাগে সেউজীয়া শাক পাচলি। আপোনালোকৰ খাদ্যত থাকিব লাগে প্ৰচুৰ পৰিমাণৰ প্ৰটিন, সকলো ধৰণৰ খাদ্য প্ৰাণ আৰু ফাইবাৰ, মানে ভেৰাইটিজ খাদ্য খাব লাগিব আপোনালোকে। আৰু যদি আপোনালোকে বিচাৰে আপোনালোকৰ কিডনী আৰু লিভাৰে ভালকৈ কাম কৰক, তেতিয়াহ'লে আপোনালোকে জাংক ফুড, পিজ্জা, বাৰ্গাৰ, ব্ৰেড, মেকৰনি, কোল্ড ড্ৰিংকছ, এলকহল, চুগাৰ, গুটকা, চ'ডা, চিগাৰেট, এলকহল চব এৰিব লাগিব, পাৰিবনে? ইয়াৰ বাহিৰেও আপোনালোকে আপোনালোকৰ বডীৰ চুগাৰ লেভেলক কণ্ট্ৰলত ৰাখিব লাগিব। চুগাৰ কণ্ট্ৰল মানে কিডনী, লিভাৰ এইবোৰ চব ঠিকে থাকিব। আপোনালোকে এবাৰতে ডিঙিলৈকে, মানে উদৰ পূৰাই নাখাব, কম কম খানা খাওক, ফ্ৰিকুৱেণ্টলি খাওক, মানে 2-3 ঘণ্টাৰ মূৰে মূৰে খানা খাওক। এবাৰতে ঠিকছে খাই দেন অৱস্থা বেয়া, হজম হোৱা নাই, প্ৰব্লেম হৈ আছে, তেনেকুৱা নকৰিব, কম কম খাওক। সেয়া আমাৰ পাকস্থলীৰ কাৰণেও ভাল হয়, কাৰণ হজম কৰিবলৈ ইজি হৈ যায়। আৰু সবতকৈ ইম্পৰ্টেণ্ট পইণ্ট যিটো মই অলমষ্ট মোৰ প্ৰায়বোৰ ভিডিঅ'ত মেনশ্যন কৰোঁ, সেয়া হ'ল পানী। আপোনালোকে খাব লাগিব ডেইলি 3 লিটাৰ পানী। বডিয়ে যাতে কেতিয়াও ডিহাইড্ৰেশ্যন ফিল নকৰে সেয়া আপোনালোকে ধ্যান দিব। এতিয়া মই আপোনালোকৰ লগত এখন খাদ্যৰ তালিকা শ্বেয়াৰ কৰিম, সেই খাদ্যৰ তালিকাখনে আপোনালোকক তেজৰ বিশুদ্ধিকৰণ প্ৰক্ৰিয়াত সহায় কৰিব। খাদ্যই এটা খুব ইম্পৰ্টেণ্ট ৰোল প্লে কৰে আমাৰ লাইফত। আমি কি খাদ্য খাওঁ সেয়াই ডিচাইড কৰে আমাৰ স্বাস্থ্য কেনেকুৱা হ'ব। সেইকাৰণে সদায় স্বাস্থ্যকৰ খাদ্য খাওক আৰু স্বাস্থ্যৱান হৈ থাকক। নতুন নতুন ভিডিঅ' বনাই মই আপলোড কৰিয়ে থাকিম। তেন্তে আজিলৈ আহিছোঁ। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।